নন্দিতার শ্রাদ্ধর দিনা মাতৃর হিয়া ভগা কান্দন কন্যাগৰাকীক অকালতে হেরুয়াই শোকত ভাগি পৰিছে মাতৃগৰাকী আৰু কান্দি কান্দি মাতৃগৰাকীয়ে কলে নন্দিতাই ভৱিষ্যতে এগৰাকী প্ৰবক্তা হোৱাৰ সপোন দেখিছিল কিন্তু নৰপিখা শ্ৰীন্তু শৰ্মাই মেধাসম্পন্ন নন্দিতা শইকীয়াক দিন দুপৰতে দাৰে ঘপিয়াই হত্যা কৰিলে আৰু লগতে মাতৃগৰাকীয়ে কন্যা নন্দিতা শইকীয়াৰ ন্যায় বিচাৰি ঘাতক ৰিন্তু শৰ্মাক ফাঁচি দিবলৈ কাটৰেৰে আহ্বান জনাইছে এই চেগতে আমিও অনুৰোধ জনাইছো যাতে নন্দিতা শইকীয়াৰ হত্যাকাৰী নৰপিখা শ্ৰীন্তু শৰ্মাক অতি শীঘ্ৰেই যেন ফাঁচি দিয়ে আৰু আপোনালোক সকলোকে অনুৰোধ জনাইছো এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে নন্দিতা শইকীয়াৰ মাতৃৰ কথাখিনি চৰকাৰৰ যেন দৃষ্টিগোচৰ হয়।